অসমৰ যুৱতীলৈ ফেমিনা মিছ ইণ্ডিয়াৰ বিশেষ খিতাপ। যুৱতীৰ নাম ত্ৰিবেণী বৰ্মন। অসমক প্ৰতিনিধিত্ব কৰিছিল ত্ৰিবেণীয়ে। শ্ৰেষ্ঠ স্কিনৰ খিতাপ লাভ ত্ৰিবেণী। ফেমিনা মিছ ইণ্ডিয়াত অসমক প্ৰতিনিধিত্ব কৰিছে ত্ৰিবেণী বৰ্মন নামৰ এইগৰাকী যুৱতী। যোৱা নিশা মুম্বাইত অনুষ্ঠিত হৈছিল ফেমিনা মিছ ইণ্ডিয়াৰ চূড়ান্ত প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত প্ৰথম 15গৰাকী প্ৰতিযোগীৰ মাজত স্থান পায় ত্ৰিবেণী। A graduate in mass communication and a model by profession, she's featured in many television commercials in the Northeast. প্ৰতিযোগিতাৰ অন্তত ফলাফলত দেখা গ'ল ত্ৰিবেণীক শ্ৰেষ্ঠ স্কিনৰ সন্মান দিয়া হৈছে। ফেমিনা মিছ ইণ্ডিয়াৰ খিতাপ লাভ হাৰিয়ানাৰ মানুষী চেহেৰাৰ। দ্বিতীয় আৰু তৃতীয় স্থান লাভ কৰে কাশ্মীৰৰ শানা দুৱা আৰু বিহাৰৰ প্ৰিয়ংকা কুমাৰী। ত্ৰিবেণীয়ে ফেমিনা মিছ ইণ্ডিয়াত অংশগ্ৰহণ কৰি বঁটা লাভ কৰি স্বাভাৱিকতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। A graduate in mass communication and a model by profession, she's featured in many television commercials in the Northeast. Bureau report, Assam Talk.